Hello everyone, কি খবৰ আপোনালোকৰ আজি দুদিনতো ভিডিও বনোৱা নহলে আজি মানে আমাৰ বহুত ডাঙৰ এটা ইমাৰজেন্সি হৈ গ'ল দিনত আমাৰ নেন্সি যে মই যে কৈছিলোঁ আজি দুদিন তিনিদিন হৈ গ'ল ভাত খোৱা নাছিলে তো তাৰে কাৰণে নেন্সিক ইমাৰজেন্সি মানে হস্পিটেললৈ যাবলগীয়া হৈ গ'ল কেলেকি মানে তাই পানীও নোখোৱা হৈ গ'ল ভাত পানী ভাত চাতটো একো খোৱাই নাছিলে ডগ ফুডো খোৱা নাই একো খোৱা নাই তাৰ উপৰি মানে তাই পানীও নোখোৱা হৈ গ'ল তো সেইটো কাৰণে বেছি চিৰিয়াছ হৈ গ'ল তাই পূৰা খোজকাঢ়িব নোৱাৰা হৈ গ'ল মানুহজনী মানে এনেকৈ শুই পিনে নিজে থিয় হ'ব নোৱাৰা হৈ গ'ল এনেকুৱা হৈ গ'ল চকুবিলাকো ৰঙা ৰঙা পৰি গ'ল তাৰপিছত ৰাজটো অফিচ গুচি গ'ল মই আছিলোঁ ঘৰত অকলে নেন্সিৰ লগত তাৰপিছত মোৰ ইমান মানে মই কি কৰিম কি নকৰিম মানে উপায় নাপাই পিনে মই জল্দি জল্দি অ'লা বুক কৰি কিনে মই নেন্সিক ইমাৰজেঞ্চি মই চেষ্টনা হস্পিটেল লৈ গুচি গ'লোঁ আকৌ এনেকুৱা হৈ গ'ল চিটুৱেশ্যনটো মানে চেষ্টনা হস্পিটেলত এপইণ্টমেণ্ট বুক কৰিব লাগে উইদাউট এপইণ্টমেণ্ট মানে পটককৈ নাচায় তো এতিয়া ইমাৰজেঞ্চিৰ কাৰণেতো মই এপইণ্টমেণ্ট বুক কৰি থাকিব নোৱাৰোঁ ছিনিয়ৰ ডক্টৰ হয় সেইজনে মানে চব ডক্টৰে ভাল বাট তেওঁ মানে বেছি ভালকৈ নেন্সিক মানে ভালকৈ জানে নেন্সিৰ কেছটো গম পায় মানে নেন্সিৰ প্ৰব্লেমবিলাক কেলেকি যোৱা সপ্তাহত আমি তেওঁকে দেখাইছিলোঁ এনেকুৱা হৈ গ'ল কিন্তু তেওঁক মই নাপালোঁ কাৰণ তেওঁ এপইণ্টমেণ্ট লোৱা নাছিলোঁ আৰু তেওঁ নাছিলেও তেওঁ আহিব 4 বজাত বুলি ক'লে মইতো ইয়াৰ পৰা আপোনাৰ 12 বজাতে গ'লোঁ তাৰপিছত এনেকৈ গৈ পিনে তো বেলেগ ডক্টৰ এজনী ডক্টৰ শ্বেতা বুলি আছিলে মই তাইৰ লগতে নেন্সিক ইমাৰজেঞ্চি দেখাই দিলোঁ তাৰপিছত দেখুৱাৰ পিছত লগে লগে চালে নেন্সিৰ ব্লাড টেষ্ট ল'লে CBC পঠিয়ালে টেষ্ট কৰিবলৈ তাৰপিছত 10 মিনিটৰ পিছত ৰিপৰ্ট আহিছে ৰিপৰ্টত আহিছে কি পুৰা প্লেটিলেটছ কাউণ্ট পুৰা ল' হৈ গ'ল আৰু আপোনাৰ হিমগ্ল'বিনো নাই কমি গ'ল পুৰা তাৰপিছতে আৰু HTC বুলি কিবা এটা আছিলে সেইটোও নাই মানে বহুতখিনি কমপ্লিকেশ্যনছ আহি গ'ল তাৰ উপৰি খোৱা বোৱা কৰা নাই পানী তুমি ভালকৈ একো তাৰপিছত লগে লগে হেৰি ডক্টৰজনীয়ে ক'লে ড্ৰিপছ লগাম বুলি ক'লে তাৰপিছত এণ্টিবায়'টিক দিম বুলি ক'লে তাৰপিছতে মই হ'ব ঠিক আছে বুলি ক'লোঁ আৰু তাৰপিছতে সেই নেন্সিক তাত এডমিট কৰিলে ডে কেয়াৰত এডমিট কৰি দিলোঁ তাতে তাৰপিছতে মই বাহিৰত ৰৈ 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 মানে নেন্সি ওলোৱাই নাই আৰু তাইক ভিতৰত চাইন দি থৈ দিছে ময়ো ৰাতিপুৱাৰ পৰা একো খাই যোৱা নাছিলোঁ ভোকে পিয়াহে মই দিনটো তাতে বহি আছোঁ আকৌ এনেকুৱা হৈ গ'ল মই বাহিৰলৈ গৈ পিনি কিবা এটা খাই আহিবলৈও মানে এনেকুৱা হৈ গ'ল আকৌ বাই চান্স মোক মাতি দিব মাজে মাজে মাতি আছে ন নেন্সি পেৰেণ্টছ বুলি কিবাকিবি সুধিবৰ কাৰণে আকৌ মই বাহিৰত গুচি যাম কিবা এটা খাবলৈ আকৌ মোক মাতি দিব নাপাব সেনেকৈ বুলি ভাবি মই নগ'লোৱে বাহিৰলৈ নগ'লোঁ একদমেই নগ'লোঁ সেনেকৈ মানে একো খোৱাই নহ'লে মোৰ দিনটো আজি তাৰপিছত ঘৰ আহিবলৈ লৈছোঁ গাড়ী বুক হোৱা নাই কাৰণ বতৰ বেয়া ইয়াত পুৰা বতাহ ধুমুহা আহিছে এইকেইদিন বতাহ ধুমুহা আহিয়ে আছে তাৰপিছত বতাহ ধুমুহা আহিলত ৰৈ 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 লাষ্টত এখন বুকিং কৰিলোঁ সেইখন বুকিং কৰিবলৈ ধৰোঁতে আকৌ তেনেকুৱাতে হস্পিটেলৰ তলত আছোঁ নহয় গাড়ীখনৰ কাৰণে ৰৈ আছোঁ তেনেকুৱাতে আকৌ ছাডেনলি নেন্সিয়ে বমি কৰিছে নহয় হস্পিটেলৰ পৰা লৈ অনাৰ পিছত ৰাস্তাত তাৰপিছতে মই কি কৰিম আৰু মই অ'লা গাড়ীখনক ক'লোঁ অলপ দেৰি ৰৈ দিয়ক 2 মিনিটমান মই আকৌ আহি আছোঁ তাৰপিছত অ'লা গাড়ীখন নাই মই নৰওঁ এনেকৈ কৈ আছিলোঁ আৰু মই ৰিকুৱেষ্ট কৰি কিনে তেওঁক ৰখাই পিনে আকৌ জল্দি জল্দি নেন্সিক মই ওপৰলৈ হস্পিটেললৈ লৈ গৈছোঁ ভিতৰলৈ আকৌ গৈ কিনে সেই ডক্টৰজনীকে ক'লোঁ এয়া বাহিৰত গৈ ৰৈছিলোঁগৈ বোলো আকৌ নেন্সিয়ে বমি কৰিলে বোলো কি হৈ আছে কি কৰি আছো কি মেডিচিন দিলি বুলি অকণমান মানে ক'লোঁ আৰু তেতিয়া আকৌ সেইটো কথাটো কৈ থাকোঁতেও আকৌ নেন্সিয়ে লগে লগে ডক্টৰজনীৰ ওচৰতে বমিয়ে কৰি দিলে আকৌ তাৰপিছতে তেতিয়া ডক্টৰজনীয়ে বমিখিনি চাই পিনে কৈছে এইটো বোলে মানে এইটো এক্সপেক্টেডে আছিলে এইটো হ'ব বুলি গম পাওঁৱে বোলে হেৰি এইটো বোলে দৰৱ দিছোঁ দৰৱ খুৱাইছোঁ চেলাইন দিছোঁ কাৰণে বমি কৰিছে বুলি কৈছে আৰু তাতে 2-3 দিন একো খোৱা নাই ন পেটত গেছ হৈ গৈছে সেইটো কাৰণে বুলি ক'লে সেইটো ইমান ভয় কৰিবলগীয়া নাই বুলি কৈছে তাৰপিছত হ'লেও যেনিবা ডক্টৰজনীয়ে মই ক'লোঁ তহঁতলৈ কিবা এটাতো বমি নকৰা উপায় এটা দিব লাগিব ন যদি ৰাতিটো এনেকৈ বমি কৰি থাকে আকৌতো তাই বেছি চিৰিয়াছ হৈ যাব বমি কৰি থাকিব ভাত পানী নাখাব সেনেকৈ ক'লোঁ তেতিয়া তাইৰ ডক্টৰজনীয়ে আকৌ লগে লগে এটা ভমিটিঙৰ নহ'বৰ কাৰণে এটা ইনজেকশ্যন দিলে তাৰপিছত সেই ইনজেকশ্যনটো দি কিনি আহিছোঁ ঘৰ তাৰপৰা ঘৰ আহি পাই পিনে ঘৰতো ৰাতিপুৱা সেনেকৈ এৰি থৈ গুচি গ'লোঁ একো কাম বন কৰাই নহ'লে খোৱা বোৱাটো নাইয়ে
তাহি কিনে আকো নেন্সি খুলে খুই আছে তারপর মই আকো গোটেই ঘরের কাম করছো ঘর ঝাড়ু মারা কাহি বাটি ধোয়া এগুলো সব করে মেলি এতিয়া অল্প আগত আজরি হয়েছো আর রাজ আহি পাইছে অল্প আগত তারপর এতিয়া অকমান কফি খাওঁ বুলি ভাবিছো খালি পেটে আছো রাজু আহি পাইছে হলো কফিকে খাওয়ান মাইন্ডটো ফ্রেশ হব বলে তো মানে দিনটো আজি কইছো না আপনার বুঝাব নো মানে কেনে গল ভাতটো বনালে অলরেডি এতিয়া সবজিটো বনাও বলে ভাবিছো তাকে এতিয়া কি বনাও চাইছো বিনস আলু ফ্রাই কি খাবা তেতিয়া আলু ইমান ধুনীয়া বিনসকেইটা আকৌ নাখায় চব নেন্সিৰ খানা এনেকৈয়ে আছে দিছিলোঁ বাতিত এয়া নাখালে উপায় নাই মানে এনেকৈ ভৰাই থৈ দিছোঁ এইটো কবিটো ফ্ৰিজত থওঁতে থওঁতে শুকাই থাকিলে তাতে সেয়াই বনাম এতিয়া কবি ফ্ৰাই খাবা না বইল বনাম হা ভাজি খাবা ওকে তো কবি ভাজি বনাবলৈ কৈছে এতিয়া ভাজি বনাব লাগিব সেইটো চব বহুত দিন হৈ গ'ল অনা ধৰ ওপৰতো শুকাই গ'লগৈ চবৰ এইটো এৰুৱাই দিম আৰু এতিয়া মানে নেন্সিৰ আকৌ মানে ব্লাড চি বি চি কাউণ্টটো আহি গ'ল ন ৰিপৰ্টটো তো তাত এইবিলাকতো ধৰা পৰিলে প্লেটিলেটছ হিমগ্ল'বিন কম আছে বুলি কিন্তু মানে এতিয়া প্ৰায়ভাগৰ মানে বেমাৰটো ৰিজন হৈ গ'ল মানে এইবিলাক নখোৱা হেৰি নকৰা টিক ফিভাৰ হৈছে মানে টিক ফিভাৰ মানে এই কুকুৰৰ গাত যে পোকবিলাক হয় যে পোকবিলাকক টিক বুলি কয় আৰু তাৰ মানে সেই পোকবিলাক যেতিয়া গাত মানে নহ'লেও যদি কামুৰি থৈ যদি গুচি যায় আমাৰ নেন্সি গাত পোক নাই কাৰণ পোক থকা হ'লেতো আমি দেখি পালোঁ হয় আৰু মই নেন্সিক হেৰি কৰিয়ে থাকোঁ পাউডাৰ দি থাকোঁ আৰু আপোনাৰ এভৰি 15 days মূৰে মূৰে গা ধুৱাওঁ এনেকুৱা মানে আৰু সদায় আঁচুৰোঁ আৰু সদায় মই তাইক চায়ে থাকোঁ মানে মই তাইক কেতিয়াও আজিলৈকে মানে পোক দেখা নাই মানে সৰুতে আনোতে দেখিছিলোঁ সৰুতে যেতিয়া প্ৰথম আনিছিলে তেতিয়া পোক আছিলে তাইৰ গাত সেইবিলাক উপনিবোৰ মই চব মেডিচিন ইনজেকশ্যন দিলোঁ টিক কণ্ট্ৰল ইনজেকশ্যন দিবলৈ পায় দি দিলোঁ নাছিলে বাট এতিয়া টিক ফিভাৰটো মানে এতিয়াতো হৈছে মানে এইটো যেনেকৈ আমাৰ ভাইৰেল ফিভাৰ হয় মানুহবিলাকৰ ছিজনত হয় যে মানে বাৰী কিবা এটা ছিজনত যেনেকৈ মানুহবিলাকে জ্বৰ হয় কাহ চৰ্দি হৈয়ে থাকে চবৰে হয় তো এইটো এটা কুকুৰৰ মানে এইটো টিক ফিভাৰ হোৱা এইটো ছিজন হয় বুলি কৈছে ডক্টৰজনে তো মানে তাৰে কাৰণে হেৰি এইটো কি বুলি কয় এইটো যে অকল গাত পোক থাকিলে যে হ'ব সেইটো নহয় এইটো বেলেগ পোকে কামুৰিলেও হৈ যায় মানে এইটো জ্বৰ সেনেকৈ বুলি কৈছে মানে গাত নাথাকিলেও যদি বেলেগ কুকুৰৰ পৰা আহি কিনে যদি কামুৰি থৈ গুচি গৈছে সেইটোতো ক'ব নোৱাৰি ন কেলেকি আমাৰ বিল্ডিঙতো কুকুৰ আছে সিহঁতৰ লগতো নেন্সি কেতিয়াবা লগ হৈছে আৰু সেইদিনাখন মানে হস্পিটেললৈ চেকআপৰ কাৰণে নিওঁতেও মানে তাতো হওক তাতোতো দুনিয়া ভৰৰ কুকুৰ আহি থাকে আৰু কুকুৰৰ পোকবিলাকতো এজেগাত ৰৈ থকা পোক নহয় অ'ৰপৰা তলৈ জঁপিয়াই তো মে বি তাতে লাগি আহিছে চাগে ক'ব নোৱাৰি মানে আমি জাষ্ট আমি ডাউট কৰিছোঁ কাৰণ এই গাত নাছিলে যেতিয়া আমি ক'ব নোৱাৰোঁ ন যে নেন্সিৰ গাত পোক আছে বুলি নাছিলে কাৰণে তো মানে সেইবিলাকে আৰু তো ডক্টৰে সেইটোৱে কৈছে তাইৰ গাত যেতিয়া পোক নাছিলে দেন এনেকুৱাই হ'ব ক'ৰবাৰপৰা লাগিছে বুলি কৈছে তাৰপিছতে হ'লেও আজি ডক্টৰজনীও পূৰা নাৰ্ছ মিলি কিনে চেক কৰিছে নেন্সিৰ গাত এটাও পোক পোৱা নাই তাই হ'লেও এতিয়া সেইটো হৈ গ'ল আৰু টিক ফিভাৰ কামুৰিলে পোকে ওকণিয়ে সিহঁতৰ কুকুৰৰ ওকণিয়ে কামুৰিলে তো সেইটো হৈ গ'ল সেইটো কাৰণে ইনফেকশ্যন হৈ গ'ল কামোৰা জেগাডোখৰ পৰা সেইটো চকুৱেদি দেখি নাপায় এইটো মাইক্ৰস্কোপিক হেৰিহে লাগিব মানে এনেকুৱা চ' সেইটোৱে ধৰা পৰিলে আজি ব্লাড টেষ্টটো আৰু যোনটো মই কাইলৈ এটা PTC নে PCT বুলি এটা ব্লাড টেষ্ট দিছে সেইটো মই ব্লাড দি থৈ আহিলোঁ নেন্সিৰ তো সেইটোত মানে আপোনাৰ এনেকুৱা হৈ গ'ল ন এতিয়া টিক ফিভাৰো কেইবাটাও টাইপ থাকে মানে আপোনাৰ মানে কেইবাটাও ধৰণৰ পোক থাকে ন কুকুৰৰ গাত
তো যেনেকে গরু গাত এটা শিকরা নিচিনা থাকে, এটা এটা এনেকে গাত লাগি থাকে যে ফুলি থাকে টেস্ট খাই পিনে হেনেকুৱা, তো তেনেকে তেনেকে মানে কুকুৰ গাতো হেনেকে হেনেকে ভেৰাইটি অফ মানে পোক থাকে, মানে তো কোনটো পোকে কামুৰিছে মানে কোনটো ধৰণৰ লাইক হোৱাট কাইণ্ড অফ টিক ফিভাৰ মানে সেইটো কাইলৈ সেইটো ৰিপৰ্টত গম পোৱা যাব। তো সেইটো বেচিছত আকৌ ট্ৰিটমেণ্ট ষ্টাৰ্ট কৰিব কাইলৈ। চ' আজিটো দিলে, আজি টিক ফিভাৰ হৈছে কাৰণে জেনেৰেল মেডিচিন জেনেৰেল ফ্লাইন ইনজেকশ্যনটো দি দিলে মানে কণ্ট্ৰলত হ'বৰ কাৰণে। জ্বৰ নেন্সি জ্বৰ ইমান বেছি আছিলে, 132 আছিলে জ্বৰৰ হেৰি। চ' মানে সেইটো কাৰণে, তো এতিয়া সেইটো কণ্ট্ৰলত আনিবৰ কাৰণে আজি এণ্টিবায়'টিকৰ 3টা শ্বৰ্টছ অফ এণ্টিবায়'টিক দিছে, ইনজেকশ্যন স্লাইন দিছে, তো সেইবিলাকে। তো কাইলৈ ৰিপৰ্টত গম পোৱা যাব উইচ টাইপ অফ টিক ফিভাৰ হৈছে নেন্সিৰ, কোনটো টাইপৰ হৈছে। তাৰপিছত সেইটো বেচিছত আকৌ নতুনকৈ ট্ৰিটমেণ্ট ষ্টাৰ্ট হ'ব। চ' সেইটো কাৰণে নেন্সিক কাইলৈ এডমিট কৰিব লাগিব দিনটোৰ কাৰণে। চ' এয়া ৰাজে ক'লে বন্ধাকবি ভাজি ভাত খাম বুলি, তো মই বন্ধাকবি আৰু আলু ভাজিম। আজি ডাল চাল একো নবনাওঁ, এনেকৈ সুদা ভাজি ভাতে খাম। একদম মানে মোৰ নোৱাৰা হৈ গৈছোগৈ, মোৰ এনেও মানে দিনটো মানে হেৰি ইফাল সিফাল দৌৰোতে দৌৰোতে আৰু নেন্সি কোচত লৈ লৈ মোৰ পূৰা কঁকাল বিষাইছে মানে। বন্ধাকবি আৰু আলু ভাজিছোঁ, ফেচদিন আলু ভাজিম বুলি ভাবিছিলোঁ, আকৌ ৰাজে আকৌ ফেচদিন নাখাওঁ বুলি ক'লে যে সেইকাৰণে মই আকৌ ফেচদিন ভাজি খাই ভাল পাওঁ। ফেচদিন বইল ফেচদিন ভাজি বন্ধাকবি ইমান এটা মই ভাল নাপাওঁ, কিন্তু আকৌ আমাৰ ৰাজৰ উল্টা হয়, ৰাজে আপোনাৰ হেৰি বন্ধাকবি খাই ভাল পায়, মই বন্ধাকবি খাই বেয়া পাওঁ, কিন্তু অলপ উপায় নাই কি কৰিব, খাবতো লাগিবই, বেলেগ বেলেগ ট্ৰিটমেণ্ট বনাই থাকিম। বন্ধাকবি বইল খাই মই ভাল পাওঁ, ভাজি ইমান ভাল নাপাওঁ, কিন্তু মই বইলটো বেছি ভাল পাওঁ খাই, যিয়ে নহওক মাছ মাংস যেনেকুৱাই নহওক বইলটো বেছি ভাল লাগে।